নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক যিসকলে পকৰি খাই ভাল পায় তেওঁলোকৰ বাবে আজি লৈ আহিছোঁ পিঁয়াজৰ পকৰি। খুবেই চিম্পল হয় ৰেচিপিটো, কিন্তু ইয়াতে এটা টুইষ্ট আছে। আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। তাৰ বাবে এতিয়া প্ৰথমে মিশ্ৰণখিনি তৈয়াৰ কৰি ল'ব লাগিব। এয়া মই লৈছোঁ বেচনখিনি দি ল'লোঁ। তাৰপাছত এতিয়া দিছোঁ আটা, লগতে এয়া দিছোঁ জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি। পকৰি খুব ধুনীয়া মচমচীয়া হ'বলৈ এয়া দিছোঁ পিঠাগুড়ি, এয়া হালধি দিছোঁ আৰু এয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। প্ৰথমে শুকানী আটাইখিনি ভালদৰে এবাৰ মিক্স কৰি লৈছোঁ। এইখিনি ইনগ্ৰেডিয়েণ্ট অলপ ভালদৰে মিক্স কৰি লৈ এতিয়া ইয়াতে দিছোঁ পানী অলপ অলপকৈ দি ঘোলটো ধুনীয়াকৈ তৈয়াৰ কৰি ল'ম। ঘোলটো বেছি ডাঠো হ'ব নালাগিব, বেছি পাতলো হ'ব নালাগিব, এই ধৰণৰ হ'লেই হৈ যাব। এয়া মিশ্ৰণখিনি তৈয়াৰ হৈ গ'ল। আপোনালোকক যে কৈছিলোঁ টুইষ্ট এটা আছে। পিঁয়াজটো আমি ফুলৰ আকাৰত কাটি ল'ম। কেনেদৰে ফুল হ'ব চাই থাককচোন। পিঁয়াজটো প্ৰথমে এইদৰে কাটি লৈছোঁ, চাওকচোন। তাৰপাছত এইদৰে আটাইবোৰ পাহি খুলি দিম। এয়া চাওক, পিঁয়াজটো ফুলৰ আকাৰ হৈ গ'ল। এতিয়া বেচনৰ মিশ্ৰণখিনিত পিঁয়াজটো ধুনীয়াকৈ লগাই ল'ম। এয়া মই তেল গৰম কৰি লৈছোঁ। এতিয়া পিঁয়াজটো ইয়াতে দি দিছোঁ। এতিয়া এটা ফাল ভালদৰে ফ্ৰাই কৰি ল'ম, তাৰপাছত ইটো ফাল ওলটাই দিম। এয়া চাওক, দুইটা ফাল ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ। এতিয়া মই এয়া নমাই লৈছোঁ। এতিয়া গৰমে গৰমে এই পিঁয়াজৰ পকৰি আপোনালোকে চচ, চাটনি, চাহ নাইবা মোৰ দৰে ভাতৰ লগতো খাব পাৰে। খাবলৈ যে ইমান ধুনীয়া হয়, আপোনালোকে ট্ৰাই কৰি চাব দেই।